নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ ডিচেম্বৰ মাহৰ 10 তাৰিখ আৰু অসমীয়া আঘোণ মাহৰ 23 তাৰিখ। আজি শনিবাৰ, কৃষ্ণপক্ষ দ্বিতীয়া তিথি আৰু আদ্ৰা নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ মিথুন ৰাশি বৈশ্যবৰ্ণ আৰু নৰগণ হ'ব আৰু যদি আজি আইদাৰিটো হয় তেতিয়া কান্তা যোগ হ'ব। আজি দিনৰ ভিতৰত যাত্ৰাৰ বাবে ভাল সময় নাই। সন্ধ্যা 5:30 বজাৰ পাছত পূব দিশৰ বাহিৰে আন দিশলৈ কৰা যাত্ৰাত সফলতা থাকিব। খাদ্যত আজি ভেকুৰী তিতা আৰু ৰাতিলৈ পটল নিষিদ্ধ। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। শাৰীৰিক দুৰ্বলতাৰ লগতে বিভিন্ন প্ৰকাৰ সমস্যা আজি আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে। কৰ্মৰ পৰিৱেশত মান মৰ্যাদাৰ প্ৰশ্ন উত্থাপন হ'ব পৰা তেনে পৰিৱেশত প্ৰৱেশ নহ'বলৈও আজি আপুনি সাৱধানতা ল'ব লাগিব। শিক্ষাত আপোনাৰ ক্ৰমোন্নতি অব্যাহত ৰাখিব পাৰিব। পৰীক্ষা আদিত পোৱা সফলতাই আপোনাক উৎসাহিত কৰিব। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগপ্ৰাপ্তি নহ'লেও পৰিৱেশত আপোনাৰ নিয়ন্ত্ৰণ অক্ষত থাকিব। গৃহত আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিক আজি আপুনি প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে। নতুন কোনো অতিথিৰ আগমনত গৃহ সুখ বৃদ্ধি পাব। আপোনাৰ আজি মুগা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 1 সংখ্যা অধিক শুভ হ'ব। এবাৰ আহোঁ মেষ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত কোনো ব্যক্তিৰ লগত হোৱা বিবাদত যাতে আপুনি শত্ৰুৰ দ্বাৰা সমালোচিত নহয় তাৰ প্ৰতি সাৱধানতা লওক। ইয়াৰ ফলত আপোনাৰ গোপন শত্ৰু বৃদ্ধিৰ আশংকাও থাকিব। শিক্ষাৰ কোনো ক্ষেত্ৰত হোৱা সামান্য ব্যৰ্থতাত আপোনাৰ মনোবল নকমিবলৈ আপুনি যত্ন ল'ব লাগিব। অৱশ্যে শিক্ষাত আপোনাৰ সন্মান অক্ষত থাকিব। প্ৰেমত গতিশীলতা অব্যাহত থাকিব। আজি তীৰ্থস্থান আদি দৰ্শনতো আপোনাৰ সুখ থাকিব। গৃহত নতুন আঁচনিত হোৱা বিফলতাই আপোনাৰ অৰ্থচিন্তা বঢ়াব। আজি বিভিন্ন সমস্যা সমাধানত আপোনাৰ ব্যয় বাঢ়িব। আজি আপোনাৰ পাতল হালধীয়া ৰং আৰু 6 সংখ্যা শুভ থাকিব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। পৰিৱেশত আপোনাৰ সফলতা অব্যাহত ৰাখিব পাৰিব। আজি উচ্চস্থানৰ ক্ষমতা বৃদ্ধি সম্পৰ্কীয় শুভ সংবাদ লাভতো আপোনাৰ সুখ থাকিব। কিন্তু আজি স্বাস্থ্যৰ প্ৰতিও আপুনি যত্ন ল'ব লাগিব। শিক্ষাৰ্থীয়ে অকস্মাত কোনো প্ৰকাৰে আঘাত নাপাবলৈ সাৱধানতা লোৱা আৱশ্যক। নিবনুৱাৰ ভ্ৰমণ কষ্টকৰ হ'লেও সফলতাত সন্তুষ্টি থাকিব। প্ৰেমত কোনো কাৰণত আপোনাৰ ওপৰত আজি আত্মীয়ৰ চাপ বাঢ়িব পাৰে। অভাৱত আপোনাৰ মনত দুশ্চিন্তাৰ ৰোগ। পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। গৃহত ভূমি বাহন আদিৰ সমস্যা সমাধানত আপোনাৰ আজি ব্যয় বাঢ়িলেও অৰ্থ সমস্যা অনুভৱ নহয়। আজি আপোনাৰ বগা ৰং আৰু 1 সংখ্যা শুভ থাকিব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। শাৰীৰিক দুৰ্বলতা থাকিলেও কৰ্মত আপোনাৰ সফলতা থাকিব। আজি একাধিক সমস্যাই পৰিৱেশত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বঢ়াব। শিক্ষাত ক্ৰমোন্নতি আৰু বাঞ্ছিত স্থান অক্ষত ৰাখিবলৈ আপোনাৰ প্ৰচেষ্টা বৃদ্ধিৰ প্ৰয়োজন আছে। নিবনুৱাই অৰ্থ সংক্ৰান্ত কাৰণত শ্ৰেষ্ঠ বন্ধুৰ ওচৰত প্ৰতিশ্ৰুতিবদ্ধ হ'ব পাৰে। প্ৰেমত চাপ বৃদ্ধিৰ ফলত আত্মীয়ৰ লগত বিতৰ্ক নহ'বলৈ লক্ষ্য ৰাখক। গৃহত ভূমি বাহন আদি কোনো সম্পদ ক্ৰয়ত পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব। অৰ্থাগমতো আপোনাৰ সন্তুষ্টি থাকিব। আজি আপোনাৰ ক'লা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 2 সংখ্যা অধিক শুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। শাৰীৰিক দুৰ্বলতাৰ ফলত যাতে আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ বাবে আপোনাক যত্নৰ আৱশ্যক হ'ব। অৱশ্যে কৰ্মৰ পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। শিক্ষাত পোৱা সফলতাই জ্ঞান বিদ্যা সংগ্ৰহৰ প্ৰতি আপোনাৰ আগ্ৰহ বঢ়াব। সকলো দিশতে আজি আপোনাৰ কমোন্নতি থাকিব। প্ৰেমত প্ৰিয়জনৰ লগত যিকোনো কাৰণতে বিতৰ্ক আদি নহ'বলৈ যত্ন লওক। আজি অহেতুক আপোনাৰ মনত দুশ্চিন্তাৰ ৰোগ। গৃহত ব্যয় বৃদ্ধিৰ ফলত আপোনাৰ আজি অৰ্থচিন্তাও বাঢ়িব। সন্তানৰ উন্নতিটো গৃহ সুখ বৃদ্ধি পাব। আজি আপোনাৰ মুগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। কৰ্মৰ সকলো দিশতে আপোনাৰ উন্নতি আৰু নিয়ন্ত্ৰণ অক্ষত থাকিব। যদিও কোনো অপ্ৰত্যাশিত সংবাদে
আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ আশংকা আছে। শাৰীৰিক দুৰ্বলতাই শিক্ষাৰ পৰিৱেশ যাতে নিম্নগামী নকৰে তাৰ প্ৰতি সাৱধানতা লওক। নিবনুৱাই মৰ্যাদাৰ প্ৰশ্ন থকা যিকোনো অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈ লক্ষ্য ৰাখক। প্ৰেমত আনন্দ থাকিব, প্ৰিয়জনৰ সংগত সুখী হোৱাৰ লগতে আজি আপুনি তীৰ্থস্থান আদি দৰ্শনতো সুখী হ'ব পাৰিব। গৃহত অৰ্থ প্ৰৱাহ অব্যাহত থাকিব, কিন্তু আজি বিভিন্ন দিশত আপোনাৰ ব্যয়ো বাঢ়িব। আপোনাৰ আজি বগা ৰং আৰু তিনি সংখ্যা শুভ থাকিব। এবাৰ আহোঁ তুলা ৰাশিলৈ। কৰ্মৰ পৰিৱেশত একাধিক অতিৰিক্ত সমস্যা সমাধানত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব, কিন্তু সফলতাত আপোনাৰ সন্তুষ্টিও থাকিব। আৰ্থিক উন্নতিটো আপুনি সুখী হ'ব পাৰিব। শিক্ষাত আপোনাৰ সফলতা থাকিব যদিও বন্ধুৰ সংগত আজি ধন আৰু সময়ৰ অপব্যৱহাৰ নহ'বলৈও আপুনি লক্ষ্য ৰখা আৱশ্যক। প্ৰেমত যিকোনো কাৰণতে প্ৰিয়জনৰ লগত বিতৰ্ক নহ'বলৈ যত্ন লওক। অৱশ্যে পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। গৃহত অৰ্থাগম অব্যাহত থাকিব। কোনো সম্পদ ক্ৰয় কৰিও আজি আপুনি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব। আপোনাৰ আজি মুগা ৰং আৰু ছয় সংখ্যা শুভ থাকিব। এবাৰ আহক বৃশ্চিক ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ সিদ্ধান্তত অসন্তুষ্ট হৈ কোনো সহকৰ্মী বন্ধুৰ বিৰোধিতাৰ সন্মুখীন নহ'বলৈ লক্ষ্য ৰাখক, কিন্তু ক্ষমতা বৃদ্ধি সম্পৰ্কীয় শুভ সংবাদ লাভত আপোনাৰ সন্তুষ্টি বাঢ়িব। শিক্ষাৰ্থীয়ে প্ৰতিভাৰ স্বীকৃতি লাভ কৰিব পাৰিব। পৰীক্ষা আদিত স্থান লাভত আপোনাৰ উচ্চ শিক্ষাৰ আশা পূৰণৰ যোগ আছে। প্ৰেমত প্ৰিয়জনৰ লগত হোৱা বিতৰ্কই পৰিৱেশ যাতে অধিক নিম্নগামী নকৰে তাৰ প্ৰতি সাৱধানতা লওক। গৃহত নতুন কোনো অতিথিৰ আগমনত আজি গৃহসুখ বৃদ্ধি পাব। প্ৰৱাসী আত্মীয়ৰ পৰাও শুভ সংবাদ লাভ কৰিব। আজি আপোনাৰ কজলা ৰং আৰু আঠ সংখ্যা শুভ থাকিব। এবাৰ আহোঁ ধনু ৰাশিলৈ। আপোনাৰ কৰ্মৰ বাবে আজিৰ পৰিৱেশত জ্যেষ্ঠ ব্যক্তিৰ পৰা আপুনি প্ৰশংসিত হোৱাৰ লগতে শত্ৰুৰ পৰাও সমী আদায় কৰিব পাৰিব, কিন্তু স্বাস্থ্যৰ প্ৰতিও আজি আপোনাক অধিক যত্নৰ আৱশ্যক হ'ব। শিক্ষাৰ পৰিৱেশ উন্নত, সকলো দিশতে আপোনাৰ কৰ্মোন্নতি অব্যাহত থাকিব, কিন্তু কোনো অসৎ বন্ধুৰ লগত বিবাদ আদি নহ'বলৈও আপোনাক আজি যত্নৰ আৱশ্যক হ'ব। প্ৰেমৰ পৰিৱেশ উন্নত, প্ৰিয়জনৰ সংগত সুখী হোৱাৰ লগতে আজি আপুনি তীৰ্থস্থান আদি দৰ্শনতো সুখী হ'ব পাৰিব। গৃহত চমু পাৰিবাৰিক ভ্ৰমণৰ আঁচনি ল'ব পাৰে। সন্তানৰ পৰা সুখী হ'ব। আপোনাৰ আজি ক্ৰীম ৰং আৰু দুই সংখ্যা শুভ থাকিব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। কৰ্মক্ষেত্ৰত আপোনাৰ পৰিশ্ৰম আৰু ব্যস্ততা বাঢ়িব, কিন্তু অকস্মাত কোনো প্ৰকাৰ আঘাতত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতিও সাৱধানতা লোৱা আৱশ্যক। শিক্ষাত আপোনাৰ কৰ্মোন্নতি অব্যাহত থাকিব যদিও বাঞ্ছিত স্থান অক্ষত ৰাখিবৰ বাবে আপুনি নিজৰ প্ৰচেষ্টা বঢ়াব লাগিব। প্ৰেমত আত্মীয়ৰ চাপ বৃদ্ধি আপোনাৰ আজি দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। অৱশ্যে পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে ৰাখিব পাৰিব। গৃহত কোনো সামাজিক কৰ্মত আপুনি অংশগ্ৰহণ কৰি সন্মানিত হ'ব। তীৰ্থস্থান আদি দৰ্শনতো আপোনাৰ সুখ থাকিব। আজি আপোনাৰ বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু আঠ সংখ্যা অধিক শুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। শাৰীৰিক দুৰ্বলতাই যাতে আপোনাৰ কৰ্ম পৰিৱৰ্তন নকৰায় তাৰ বাবে আপুনি সাৱধানতা ল'ব লাগিব। আজি কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। শিক্ষাৰ্থীয়ে বাঞ্ছিত স্থান অক্ষত ৰাখিবৰ বাবে প্ৰচেষ্টা বঢ়াব লাগিব। আজি বন্ধুৰ সংগত আপোনাৰ অৰ্থচিন্তাও বাঢ়িব। প্ৰেমত আত্মীয় চাপ বৃদ্ধি আপোনাৰ চিন্তাৰ কাৰণ হ'লেও পৰিৱেশত আনন্দ থাকিব। গৃহত সন্তানৰ উন্নতিৰ বাবে আজি আপোনাৰ ব্যয় বাঢ়িব। কোনো আপোনজনৰ স্বাস্থ্যই আপোনাক আজি চিন্তাত ৰখাৰ আশংকা আছে। আপোনাৰ আজি ক'লা ৰং আৰু এক সংখ্যা শুভ থাকিব। শেষত আহোঁ মীন ৰাশিলৈ। একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্ব আৰু বিভিন্ন সমস্যা সমাধানত আপোনাৰ আজি শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব, কিন্তু সকলো দিশতে সফলতা আৰু কৰ্মোন্নতিত আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব। কৰ্মক্ষেত্ৰত আপুনি জ্যেষ্ঠজনৰ পৰাও আজি প্ৰশংসিত হ'ব। শিক্ষাত আশা কৰা মতেই স্থান প্ৰাপ্তিত আপোনাৰ শিক্ষাৰ প্ৰতি আগ্ৰহ বাঢ়িব। প্ৰতিভাৰ স্বীকৃতি লাভত আপোনাৰ উৎসাহ বাঢ়িব। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগত সুখ থাকিব, যদিও আপোনাৰ ওপৰত আজি কোনো কাৰণত আত্মীয়ৰ চাপ বৃদ্ধি পোৱাৰ আশংকা আছে। গৃহত প্ৰৱাসী আত্মীয়ৰ আগমনত গৃহসুখ বৃদ্ধি পাব
আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি আকাশী নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।